বহুমুখী কৃষি পদ্ধতিৰে আত্মনিৰ্ভৰশীল হোৱা ডিব্ৰুগড়ৰ এগৰাকী উচ্চ শিক্ষিতা মহিলা। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৰ্থনীতি বিভাগত স্নাতকোত্তৰ ডিগ্ৰীধাৰী এগৰাকী মহিলাই নিজা কৰ্মসংস্কৃতিৰে আত্মনিৰ্ভৰশীল হৈছে ডিব্ৰুগড়ত। ডিব্ৰুগড়ৰ পলিটেকনিকৰ সমীপতে আছে এখন আটক ধুনীয়া জৈৱিক কৃষি পাম। উচ্চ শিক্ষিতা মহিলাগৰাকীয়ে বান্ধৈ কৃষি পাম নামৰ পামখনত সম্পূৰ্ণ জৈৱিকভাৱে কৰিছে বিভিন্ন শাক পাচলিৰ খেতি, ফুলৰ নাৰ্চাৰী, বনৌষধিৰ উদ্যান, কেঁচুহাৰ, কাঠফুলা আৰু ছাগলী পালন। স্বাধীন চিতিয়া মনৰ কৰ্মোদ্যমী মহিলাগৰাকীৰ নাম হৈছে অপৰ্ণা বৰা। 2018 চনত ধান খেতিৰে আৰম্ভ কৰা 5 বিঘা ভূমিত এতিয়া জৈৱিক আৰু বহুমুখী কৃষি পদ্ধতিৰে নিজে আত্মনিৰ্ভৰশীল হোৱাৰ উপৰিও বহু নিবনুৱা যুৱক যুৱতীক দিছে সংস্থাপন। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কৃষি পামখনত ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে আছে এটি আটক ধুনীয়া পুথিভঁৰাল, য'ত দাঁতিকাষৰীয়া অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰাকৃতিক পৰিৱেশৰ মাজত দিয়া হয় জীৱন জিনাৰ আদিপাঠ। বছৰটোৰ 12 মাহেই সময় অনুযায়ী বিভিন্ন শাক পাচলিৰ খেতি কৰা অপৰ্ণাৰ পামখনত আছে এখন বনৌষধি উদ্ভিদ আৰু ফল মূলৰ বাগিচা। সঁচা কথা ক'বলৈ গ'লে আমি কৃষক পৰিয়ালৰে ছোৱালী হয় মই। তো আমি সৰুৰ পৰা খেতি কৰিছোঁ, আনকি মানে হোষ্টেলত, ইউনিভাৰ্চিটি হোষ্টেলত থাকোঁতেও মই খেতিৰ দিনত ঘৰলৈ যাওঁ। খেতি, ধান খেতি কৰিছিলে আমাৰ ঘৰত, শাক পাচলি খেতি কৰিছিলে। এনেই খেতিৰ প্ৰতি এটা আগ্ৰহ আছে। আৰু দ্বিতীয় কথাটো হ'ল, এতিয়া খেতিৰ যিটো শাক পাচলিৰ যিটো অৱস্থা, যে শাক পাচলি খাব নোৱাৰি, পেষ্টিচাইড ইমানেই ইউজ কৰে, ৰাসায়নিক সাৰ ইমানেই ইউজ কৰে, শাক পাচলিবিলাকৰ টেষ্টলেছ। আগতে আমি যিবিলাক নিজে খেতি কৰি খাইছিলোঁ সেইবিলাকৰ নিচিনা টেষ্ট নাই, আৰু তাৰ উপৰিও পেষ্টিচাইড ইউজৰ কথাটো আছেই। তো সেইকাৰণে আমি ভাবিলোঁ, মই প্ৰথমতে ভাবিছিলোঁ যে আমি নিজে খাবলৈ অলপ খেতি কৰা দৰকাৰ। তো মোৰ পৰিয়ালটোৱে বা আমাৰ যিমানখিনি মোৰ বন্ধুবৰ্গ আছে তেওঁলোকৰ গোটেই পৰিয়ালকেইটাই খাব পৰাকৈ অলপ খেতি কৰোঁ, তেনেকুৱাহে কথাটো আছিলে। কিন্তু আমি গোটেইবোৰে লগ লাগি খেতিটো অকণমান বঢ়াইছোঁ। লগত যেতিয়া খেতি কৰিবলৈ যাওঁ, তেতিয়াহ'লে তাৰ লগত আনুষাংগিক কথাখিনি আহে। তো এতিয়া মই য'ত খেতি কৰিছোঁ, এই ঠাইটোত আমি 18 চনৰ পৰা আমি খেতি কৰিছোঁ। 18 চনৰ পৰা প্ৰথমতে ধান খেতি কৰিছিলোঁ, ধানৰ প্ৰডাকশ্যন কৰিম বুলি। কিন্তু এই মাটিখিনি ধানৰ কাৰণে উপযোগী নহয়, সেই বছৰে গম পালোঁ। পিছৰ বছৰৰ পৰা আমি শাক পাচলি খেতি কৰিবলৈ ল'লোঁ, অলপ ফুলৰ, অলপ নাৰ্চাৰী, তাৰমানে ফুল আৰু শাকৰ মাজত এটা সম্পৰ্ক আছে। আমি যেতিয়া জৈৱিক কৰিছোঁ, পেষ্টিচাইড ইউজ নকৰাকৈ খেতি কৰিম, তেনেহ'লে জৈৱিক পদ্ধতিৰে আমি পোক পৰুৱা নাশৰো ব্যৱস্থা কৰিব লাগিব, তাৰ লগত ফুলৰ ওতঃপ্ৰোত সম্পৰ্ক আছে। গতিকে আমি ফুলৰ খেতিও আৰম্ভ কৰিলোঁ লগতে। এনেকৈ এনেকৈ লাহে লাহে আগবাঢ়ি গ'লোঁ। আৰু বিশেষকৈ মই চাকৰিমুখী কেতিয়াও নাছিলোঁ, আগতেও নাছিলোঁ মই। কোনোবাই পৰিকল্পনা কৰিব, সেই পৰিকল্পনাটো অংশীদাৰ হৈ কেৱল কাম কৰিম, তেনেকুৱা ধৰণৰ মানসিকতা মোৰ নাছিল। মই এনেকৈ ভাবোঁ যে নিজে চিন্তা কৰি, নিজে নিজৰ উৎসাহেৰে, নিজৰ উদ্যমেৰে নতুনকৈ কিবা এটা পৰিকল্পনা কৰা মোৰ এটা মানে সৰুৰ পৰা এটা অভ্যাস আছিলে, স্বভাৱ আছিলে। তো সেইটো কাৰণে মই সকলো কথা নিজা ধৰণে ভাবি ভাল পাওঁ। আৰু তেনেকৈ মই 2-4জন বন্ধু পাইছোঁ যিসকলে মোৰ চিন্তাত সহযোগ কৰিছে। মহিলাগৰাকী, বিশেষকৈ মই মহিলাই খেতি কৰাটো বিশেষ গুৰুত্ব দিওঁ, কিয়নো মহিলাৰ মানে অনুসন, মানে কি ক'ম, নিৰীক্ষণবিলাকো খুব সূক্ষ্ম, ভাল, পুৰুষতকৈ সেই ক্ষেত্ৰত মহিলা আগবাঢ়ি আছে বুলি মই ভাবোঁ। তাৰ উপৰিও পৰিয়াল এটাত যেতিয়া যিখিনি শাক পাচলি লাগে, সেইখিনি যদি ঘৰতে উৎপাদন কৰে এগৰাকী মহিলাই, তেতিয়াও সেইখিনি মানি হিচাপত ইনকাম নহ'ল, পইচা হিচাপত ইনকাম নহ'ল, কিন্তু আল্টিমেট ৰিয়েল ইনকামটো পৰিয়ালটোৰ বাঢ়ি যায়। সেইটো কৰিব পাৰে যদি নিজৰ 1 বিঘা মাটি আছে, তাতে খেতি কৰিব পাৰে। আৰু যদি কাৰোবাৰ 5 বিঘা মাটি আছে, সেই মাটিটোৰ সদব্যৱহাৰ আচলতে কৰিব লাগে। বিভিন্ন থলুৱা ফল মূলৰ লগতে বিভিন্ন ৰোগ নিৰাময় কৰা উদ্ভিদ থকা এই উদ্যানখনতে আছে দুৰাৰোগ্য কেঞ্চাৰ ৰোগ প্ৰতিৰোধী চাবা স্নেক গ্ৰাছ নামৰ বনৌষধিৰ গছ। শাক পাচলি, কাঠফুলা, ফল মূল, বনৌষধি আদিৰে ভৰপূৰ সেউজীয়া জৈৱিক পামখনৰ জৰিয়তে এতিয়া অপৰ্ণা বৰাই কেৱল আত্মনিৰ্ভৰশীল হোৱাই নহয়, ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি, শিৱসাগৰ জিলাৰ লগতে অসমৰ বিভিন্ন ঠাইৰ নিবনুৱা যুৱক যুৱতী, বিশেষকৈ মহিলাসকলৰ বাবে হৈ পৰিছে আদৰ্শ আৰু প্ৰেৰণাৰ উৎস। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।